নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ডি ডি আৰ্টছ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা বিশেষ খবৰ দিবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। দুদিন আগতে এখন আলোচনা যোগে এটা বাৰ্তা দিয়া হৈছে যে এতিয়াৰে পৰা ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে ইংৰাজী, গণিত আৰু বিজ্ঞান এই তিনিটা বিষয়ত বেছিকৈ গুৰুত্ব দিয়া হ'ব। বিশেষকৈ বিজ্ঞান আৰু গণিত, জেনেৰেল ছায়েন্স এণ্ড জেনেৰেল মেথমেটিক্সত বেছিকৈ গুৰুত্ব দিয়া হ'ব। আৰু এই বেছিকৈ গুৰুত্ব দিয়া মানে হৈছে যে ইয়াৰ মিডিয়ামটোৰ ওপৰত নজৰ দিয়া হৈছে। মানে আমাৰ যিসকল অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী আছে, এই অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ গণিত আৰু বিজ্ঞানৰ কিতাপখন অসমীয়া মাধ্যমতে আছিল। এতিয়াৰে পৰা গণিত আৰু বিজ্ঞানৰ কিতাপখন দুয়োটা মাধ্যমতে থকাৰ এটা চিন্তা চৰ্চা কৰা চলিছে যে অসমীয়া মাধ্যম আৰু ইংৰাজী মাধ্যম দুয়োটাতে থাকিব গণিত আৰু বিজ্ঞানৰ কিতাপখন। আৰু সেই আলোচনা মৰ্মে এটা কথা সিদ্ধান্তত উপনীত হৈছে যে ছাত্ৰ ছাত্ৰীসকলে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে যিসমূহ পৰীক্ষা হ'ব, সেই পৰীক্ষাৰ 75 মাৰ্কছ, যদি 100 নম্বৰৰ প্ৰশ্ন কাকত হয় তেতিয়া 75 মাৰ্কছ নিজৰ লেংগুৱেজত, মানে মাডাৰ টাঙত দিব লাগিব, অসমীয়া বা বাংলা যাৰ যি ভাষা সেই ভাষাত দিব লাগিব। আৰু 25 নম্বৰৰ পৰীক্ষা ইংৰাজী মাধ্যমত দিব লাগিব। কিতাপখনত যিহেতু দুয়োটা মাধ্যমেই থাকিব, তাৰে পৰা নিৰ্বাচন কৰি অসমীয়া মাধ্যমত 75% নম্বৰৰ প্ৰশ্ন কৰিব লাগিব আৰু 25% নম্বৰৰ প্ৰশ্ন ইংৰাজী মাধ্যমত কৰিব লাগিব। এইটো বাধ্যতামূলক হিচাপে কৰা হ'ব বুলি সেই আলোচনাখনত সিদ্ধান্ত লোৱা হৈছে। আৰু সেই আলোচনাখনৰ খবৰ এই বাতৰি কাকতখনত পাই পেলাই মই তোমালোকলৈ এই কথাটো জনাব বিচাৰিছো। এতিয়া সেই আলোচনাখন সঠিকভাৱে যেতিয়া সিদ্ধান্ত লোৱা হ'ব, তাৰ নিশ্চয় আৰু এটা ফ্ৰেম আহিব যে কোনকেইটা চেপ্টাৰৰ পৰা কিমানখিনি অসমীয়া মাধ্যমত আহিব, কিমানখিনি ইংৰাজী মাধ্যমত আহিব। বিশেষ কথাটো হৈছে যে বিজ্ঞান আৰু গণিতৰ যিবিলাক টাৰ্ম থাকে, সেই টাৰ্মবিলাক আমি অসমীয়াত জনাৰ লগতে ছাত্ৰ ছাত্ৰীসকলে ইংৰাজীটো জানিব লাগিব। এই সিদ্ধান্তটো লোৱাৰ মূল কথাটো হৈছে যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যি মেডিকেলৰ এণ্ট্ৰেঞ্চ হয়, ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চ হয়, বা সৰ্বভাৰতীয় পৰ্যায়ত যিসমূহ UPSC পৰীক্ষা হয়, সেই পৰীক্ষাসমূহত আমাৰ অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলে ভাল নম্বৰ লাভ কৰিবলৈ সক্ষম নহয়। কাৰণ সেইসমূহ প্ৰশ্ন ইংৰাজীত আহে। গতিকে ইংৰাজীৰ যদি আমি টাৰ্মবোৰ নাজানো, বিজ্ঞানৰ কোনো এটা শব্দ ইংৰাজীত কি কয়, ধৰা হ'ল শালুক সংশ্লেষণ শব্দটোৱেই ইংৰাজীত কি বুলি কয়, তেনেকুৱা ধৰণৰ কথাবোৰ যদি আমি সৰুতেই জানি নাযাওঁ, তেতিয়াহ'লে ইংৰাজী মাধ্যমত প্ৰশ্নখন আহিলে আমি উত্তৰবোৰ জানিলেও সেই উত্তৰবোৰ কৰিব নোৱাৰোঁ। এই কথাটোৰ বাবেই এনেধৰণৰ এটা সিদ্ধান্ত অসম চৰকাৰে ল'বৰ বাবে যুঁজা চলাইছে। এতিয়াও এইটো ফাইনেল হোৱা নাই, আলোচনা পৰ্যায়তে আছে। গতিকে মই তোমালোকক এই খবৰটো দিবলৈকে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিছো। আশা কৰিছো ভিডিঅ'টোৰ যোগেদি তোমালোকে এটা গুৰুত্বপূৰ্ণ তথ্য লাভ কৰিব পাৰিছা। যদি ভিডিঅ'টো ভাল পাইছা তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা।